নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোনৰ কিটচেনলৈ স্বাগতম। আশা কৰোঁ আপোনালোক সকলোৰে ভালেই। আজি পুনৰবাৰ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি মই বনাবলৈ লৈছিলোঁ ৰঙালাও আগৰ এখন ভাজি। ভাবিলোঁ ভিডিঅ' কৰি আপোনালোকক দেখুৱাওঁ। আহকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰেচিপিটো আৰম্ভ কৰাৰ আগত আমাৰ কণমানিজনীয়ে কৰি ভাল পোৱা কামকেইটা মই আপোনালোকক দেখুৱাই লৈছোঁ। এয়া চাওক, তাই সদায় এনেদৰে গছত পানী দিয়ে আৰু এই কামটো কৰি তাই খুব ভাল পায়। আৰু সদায় তাই এটা নিৰ্দিষ্ট সময়ত এই কামটো কৰিবলৈ আহে। গছত যিমান পানী দৰকাৰ হয় তাতকৈ বেছি পানীহে তাই দিয়ে, আৰু ইমান সুন্দৰকৈ পানীখিনি দিয়ে যে বাহিৰত অকণো পৰি নাযায়। এতিয়া আহক তেতিয়াহ'লে ৰেচিপিটোৰ মাজলৈ যাওঁ। এয়া ৰঙালাও আগৰ ভাজি। এই ভাজিখন বনাবলৈও বহুত সহজ হয় আৰু খাবলৈও বহুত টেষ্টি হয়। এই ভাজিখন বনাবলৈ মই লৈছোঁ এয়া এমুঠি ৰঙালাও আগ। মই খুব ভালদৰে ধুই চাফা কৰি লৈছোঁ। এতিয়া এই ৰঙালাওৰ আগখিনি মই এডাল এডালকৈ কাটি ল'ম। চাওকচোন কেনেকৈ এডাল এডালকৈ কাটি লৈছোঁ। ৰঙালাওৰ আগৰ ঠাৰিডাল খুব ভালদৰে চুচখিনি গুচাই লৈছোঁ। চুচখিনি গুচাই লৈ মই টুকুৰা টুকুৰকৈ কাটি গৈছোঁ। অকল ঠাৰিবিলাকেই নহয়, ৰঙালাওৰ কোমল কোমল পাতৰ এটা ছাইডে কিছুমান শিৰ থাকে, সেই শিৰবিলাকো আমি ভালদৰে চুচি চাফা কৰি ল'ব লাগে। এনেদৰেই ৰঙালাওৰ ঠাৰিখিনি পাতৰ সৈতে মই সৰু সৰু টুকুৰাকৈ কাটি ল'লোঁ। আৰু টুকুৰাকৈ কাটি লৈ গোটেইখিনি মই পুনৰ খুব ভালদৰে এবাৰ ধুই ল'লোঁ। ভালদৰে ৰঙালাও আগখিনি ধুই এখন ডাঙৰ চেকনিত মই টুকি থ'লোঁ। ৰঙালাও আগখিনিৰ পৰা পানীখিনি যাবলৈ দিলোঁ। এতিয়া মই লৈছোঁ এটা পিঁয়াজ মিহিকৈ কাটি, এটা আলু মিহিকৈ কাটি, দুটা শুকান জলকীয়া আৰু কেইফুটামান নহৰু। এতিয়া এখন কেৰাহী মই গেছৰ ওপৰত উঠাই গৰম হ'বলৈ দিলোঁ। কেৰাহীখন গৰম হোৱাত তাতে মই মিঠাতেল দিলোঁ আৰু তাতে এতিয়া কেইটামান পাঁচফোৰণ দিছোঁ আৰু লগতে দিছোঁ মই লোৱা দুটা শুকান জলকীয়া। তেলখিনি খুব ভালদৰে পকিছে। ইয়াতে এতিয়া মই কাটি লোৱা পিঁয়াজটোও দি দিলোঁ, লগতে ফুটিয়াই লোৱা নহৰু কেইফুটাও দি দিলোঁ। এনেদৰেই গোটাকৈ নহৰু কেইফুটা দি দিলে খাবলৈ বহুত ভাল লাগে এই ভাজিখন। পিঁয়াজ আৰু নহৰুখিনি অলপমান ৰঙচুৱা হ'বলৈ দিছোঁ আৰু এতিয়া ইয়াতে প্ৰয়োজন অনুসৰি নিমখ আৰু জোখমতে হালধি দিছোঁ। পিঁয়াজখিনি ভালকৈ পকিছে। এতিয়া ইয়াতে মই কাটি লোৱা আলুটো দি দিছোঁ। আলুখিনি দি গেছটো ল' ফ্লেমত ৰাখি অকণমান সময়ৰ বাবে ঢাকোনখন লগাই দিছোঁ। পুনৰ ঢাকোনখন খুলি চালোঁ আৰু অকণমান লৰাই লৈ তাতে এতিয়া কাটি লোৱা ৰঙালাওৰ আগখিনি দি দিছোঁ। ৰঙালাওৰ আগখিনি দি গোটেই ভাজিখন খুব ভালদৰে এবাৰ লৰাই দিছোঁ। এইখিনিতে আপোনালোকক এটা কথা কওঁ যে যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়া আপোনালোকে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু মই দিয়া নতুন নতুন ভিডিঅ'সমূহ চাই থাকিবলৈ পাব। ভালদৰে ভাজিখন লৰাই লৈ এক মিনিটমান সময়ৰ বাবে ঢাকোনখন লগাই দিলোঁ। এতিয়া ঢাকোনখন দাঙি চালোঁ, ভাজিখন অলপ সিজিছে। এতিয়া ইয়াতে অকণমান গৰম পানী দি দিছোঁ। এই ভাজিখন মই শুকান ভাজি নবনাওঁ, অলপ গ্ৰেভি টাইপ কৰিম। পুনৰ এবাৰ ঢাকোনখন দি থৈছিলোঁ। এতিয়া ঢাকোনখন দাঙি চালোঁ, ভাজিখিনি খুব ভালদৰে সিজিছে। আলু আৰু ৰঙালাওৰ আগখিনি কোমল হৈ আহিছে। এতিয়া মই ইয়াতে এচামুচ পিচা সৰিয়হ দিছোঁ। এই সৰিয়হখিনি মই আগতে পিচি বটলত ভৰাই থৈছিলোঁ। মই সৰিয়হৰ চাটনিৰ ৰেচিপি ভিডিঅ' আগতে দিছোঁ, আপোনালোকে যিসকলে এই ৰেচিপি ভিডিঅ'টো চোৱা নাই চাই ল'ব পাৰে। এনেদৰে আমি সৰিয়হ পিচি চাটনি বনাই বটলত ভৰাই এবছৰ পৰ্যন্ত ৰাখিব পাৰোঁ। এয়া মোৰ ৰঙালাওৰ আগৰ ভাজিখন বনাই হৈ গ'ল আৰু এতিয়া মই গেছটো অফ কৰি দিলোঁ। কেৰাহীৰ পৰা এতিয়া মই এখন প্লেটলৈ ভাজিখিনি কাঢ়ি ল'লোঁ আৰু এতিয়া আমি এই ভাজিখিনি ভাতৰ লগত পৰিৱেশন কৰিম। মই এনেকৈ বনালোঁ, আপোনালোকেও বনাই চাবচোন কেনে হয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো আজিলৈ ইমানতে সামৰিবলৈ বিচাৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।
ভিডিওটো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ।